গাইজ কি খবৰ ভালনে বাৰু সকলোৰে মই ভালে আছো পম্পি ব্লগৰ আন্টি ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আশা কৰোঁ সকলোৰে ভাল আৰু আজি দেখাম মই এটা আপোনালোকক জোৰোণ লুক জোৰোণত কেনেকৈ ওলাই এজনী কইনা মেকআপত সাজি কাচি সেইটোকে আপোনালোকক দেখাম সো ইমান ভালকৈ নাজানো তথাপিও দেখাম বুলি ভাবিছোঁ ষ্টেপ বাই ষ্টেপ সবটো আপোনালোক মেকআপ আৰু কেনেকৈ কি কৰে আপোনালোকে চাই থাকক যদি ক'ৰবাত কিবা ভুল হয় ঠিক আছে আপোনালোকে দেখাই দিব ঠিক আছে আৰম্ভ কৰোঁ তেনেহ'লে আপোনালোকৰ জোৰোণ লুকটো চাই থাকক তো ভিডিঅ'টো লাষ্টলৈকে মেকআপটো ইমান ভালকৈ নাজানো চ' তথাপিও আজি প্ৰথমবাৰ ট্ৰাই কৰিম চ' কেনেকুৱা হ'ব আপোনালোকে জনাব এতিয়া মই মেকআপৰ বাবে লৈছোঁ এযোৰ কাপোৰ ডিঙি হাতৰ আৰু কাণৰ গহনা লৈছোঁ আৰু এইখিনি হ'ল বিউটি প্ৰডাক্টছ এইখিনি নহ'লেতো আৰু মেকআপ নহ'বই এইখিনিয়ে মেইন হয় মেকআপৰ আৰু এইখিনি লাগিব আৰু খোপাত মৰা এটা ফুল লৈছোঁ আৰ্টিফিচিয়েল ফুল আৰু গহনাখিনিও নহ'লে নহ'ব মেকআপ প্ৰথমতে মই পঞ্চৰ মইশ্চাৰাইজাৰ দি মুখখন ভালকৈ চবফালে লগাই লৈছোঁ কাৰণ ড্ৰাই হৈ থাকে মুখবিলাক সেইকাৰণে ধুনীয়াকৈ লগাই লৈছোঁ আৰু এতিয়া লৈছোঁ মই লেকমিৰ ফাউণ্ডেশ্যন এইটো মেইন হয় মেকআপত ফাউণ্ডেশ্যন নহ'লে মেকআপটো ভালকৈ হৈ নুঠে আৰু ফাউণ্ডেশ্যনৰ মই হাতৰ পৰাই ব্লেণ্ড কৰোঁ প্ৰায় সেইটো কাৰণে হাতৰ পৰা ধুনীয়াকৈ ব্লেণ্ড কৰি লৈছোঁ মই ফাউণ্ডেশ্যনখিনি এতিয়া মই এটা কনচিলাৰ লৈছোঁ কনচিলাৰ পৰা চকুৰ তলত য'ত য'ত ক'লা হৈ থাকে তাত লগাইছোঁ আৰু মুখতো অলপ লগাই দিছোঁ য'ত য'ত ডাৰ্ক চাৰ্কল আছে আৰু চকুৰ ওপৰত লগাইছোঁ য'ত আই শ্বেডো লগোৱা হয় তাতো লগাই দিছোঁ মই এখন ব্লেণ্ডাৰে ধুনীয়াকৈ ব্লেণ্ড কৰি লৈছোঁ আৰু এতিয়া লৈছোঁ মই লেকমিৰ কম্পেক্ট পাউডাৰ এটা কম্পেক্ট পাউডাৰটো মেকআপটো ছেট কৰাৰ কাৰণে লগোৱা হয় আৰু ধুনীয়াকৈ লগাই লৈছোঁ আৰু লাষ্টত লগাইছোঁ মই হাইলাইট কৰিছোঁ অকণমান নাকত অকণমান কৰিছোঁ আৰু চিক বনছবিলাকত অকণমান কৰি দিছোঁ য'ত য'ত মানে যোনটো পাৰ্ট ওলাই থাকে বেছি তাতহে কৰা হয় হাইলাইটটো আচলতে মুখখন শ্বাইনিং কৰে সেইটো কাৰণে হাইলাইটটো লগোৱা হয় এতিয়া লগাইছোঁ মই ব্লু কালাৰৰ আই শ্বেডো কাৰণ মোৰ কাপোৰৰ কালাৰটো হৈছে ব্লু সেইটো কাৰণে চিম্পলকৈ মই আই শ্বেডো ব্ৰাছৰ পৰা লগাই দিছোঁ সৰু আই শ্বেডো ব্ৰাছৰ এতিয়া লগাম মই লেকমিৰ আইলিনাৰ আৰু আইলিনাৰে ধুনীয়াকৈ ওপৰ পাৰি আৰু তলতো লগাইছোঁ ধুনীয়াকৈ আইলিনাৰটো মিলাবলৈ বহুত টাইমে লাগে আইলিনাৰ সেইটো কাৰণে লাহে লাহে মিলাব লগা হয় আৰু ওপৰত আৰু তলতো লগাইছোঁ দুটা ছাইডে কাৰণ আইলিনাৰে চকুজুৰি ধুনীয়া কৰি উঠে আৰু মেকআপটোত যদি আমি চকু দুটা যদি ভালকৈ আইলিনাৰ বা কাজল ভালকৈ নলগাওঁ তেতিয়াহ'লে বহুত খালী খালী হৈ থাকে ভাল নেদেখি সেইটো কাৰণে আইলিনাৰটো অকণমান মই ডাঠকৈ লগাই দিছোঁ এতিয়া আইলিনাৰ লগোৱা প্ৰায় শেষ হৈছে এতিয়া মই এটা লৈছোঁ লিপষ্টিক ৰেড কালাৰৰ কাৰণ ৰেড কালাৰ লিপষ্টিকটোৱে গোটেই মুখখন আৰু উজ্জ্বল কৰি তোলে এতিয়া মই লগাম এটা ৰঙা ফুট লগাই লৈছোঁ ধুনীয়াকৈ এতিয়া মই চিম্পলকৈ খোপাটো বান্ধিম চিম্পল মানে একেবাৰে চিম্পল আৰু কাৰণ এই চুলিত যোনটো মাৰা খোপা আছে সেইটো মাৰিবৰ কাৰণেহে মই খোপাটো অকল ৰখাই থ'ম খোপা বুলি নহয় আৰু একদম চিম্পল হয় চুলিখিনি ফনিয়াই লৈছোঁ ধুনীয়াকৈ ফনিয়াই এনেকৈ পাক খুৱাই আগৰ দুটা ছাইড মেৰিয়াই মই এটা দুইফালে ক্লিপ মাৰি দিম এটা এনেকৈ পাক খুৱাই এতিয়া হৈ গ'ল পাক খুৱাই দুটা ক্লিপ লগাই দিলোঁ দুটা ছাইডত আৰু এডাল ৰিবন দি কিনে বান্ধি দিছোঁ চুলিখিনি বান্ধি দিয়াৰ পাছত মই আকৌ এডাল ৰিবন ল'ম এই ৰিবনডালে মেৰিয়াই মেলি চুলিখিনি মই যেন তেন ৰখাই থৈছোঁ আৰু এইটো খোপাটো মই লগাই দিছোঁ ধুনীয়াকৈ ফুলখিনি লগাই দিছোঁ খোপাটোত এতিয়া খোপাটো বন্ধা হৈ গ'ল যেন তেন আৰু মই লগাইছোঁ এতিয়া সেন্দুৰ মেখেলা চাদৰ পিন্ধিলে সেন্দুৰখন অকণমান ডাঙৰকৈ লগালে বেছি ভাল লাগে উজ্জ্বল লাগে মুখখন মই ডাঙৰ এতিয়া মই খাৰু কেইযোৰ পিন্ধিব লৈছোঁ দুইখন হাতত এযোৰ মানে এপাত পিন্ধিছোঁ এফালে এপাত সেইফালে এপাত মিলাই পিন্ধিছোঁ দুইযোৰে এপাত আৰু এতিয়া মই লগাম মান্তিকাডাল কাৰণ এইডাল লগালে বেছি ভাল লাগিব বুলি ভাবিছোঁ মই আৰু আজিকালি প্ৰায় জোৰোণবিলাকত এনেকুৱা এডাল লগায় সেইটো কাৰণে লগালোঁ আৰু এতিয়া মই নেকলেছডাল পিন্ধি লৈছোঁ নেকলেছ দুডাল পিন্ধিম আৰু একেবাৰতে নালাগিছে নেকলেছডাল
সময় লাগে নেকলেছডাল লগাবলৈ নিজে আৰু এডাল হৈ গ'ল আৰু এডাল পিন্ধিলোঁ অকণমান শ্বৰ্টকৈ এডাল অকণমান দীঘল আছিলে আৰু এইডালো একেবাৰতে নোৱাৰিছোঁৱেই লগাবলৈ এতিয়া হৈ গ'ল দুইডাল পিন্ধা অলপ ঠিক কৰি লৈছোঁ এডাল দীঘল আৰু এডাল চুটি বেছি পিন্ধিলেও কিবা কিবি পিন্ধিলেও ভাল নালাগে আৰু এতিয়া মই পিন্ধি লৈছোঁ ইয়াৰিংছো টপ পিন্ধিছোঁ এতিয়া মই ইয়াৰিংছটো অলপ চেঞ্জ কৰিছোঁ কাৰণ এইযোৰ ইয়াৰিংছ ইমান ভাল নালাগিলে এতিয়া মই এনেকুৱা এটা ঝুমকা ইয়াৰিং লৈছোঁ ইয়াৰিংছ মই এতিয়া পিন্ধি লৈছোঁ আজিৰ মেকআপ লুকটো মই এনেকৈ কৰিছোঁ এইটো ইয়াৰিং পিন্ধিছোঁ আৰু এইফালে অলপ গহনা পিন্ধিছোঁ আৰু এইফালে এডাল মাটিকা লগাইছোঁ আৰু ড্ৰেছযোৰ হৈছে এইযোৰ ব্লু কালাৰৰ হয় ত' আপোনালোকে কেনে পাইছে ভিডিঅ'টো জনাব ফাইনেলি এয়া হৈছে মোৰ আজিৰ মেকআপ লুকটো ফাৰ্ষ্ট টাইম মই নিজে মেকআপ কৰিছোঁ চাই থাকক আপোনালোকে কেনেকুৱা পালে পিছত নিশ্চয় জনাব এতিয়া ৰেডি হৈ গ'ল গোটেইখিনি কৰি মেলি আৰু এতিয়া আপোনালোকক অকণমান দেখাই দিছোঁ কেনেকুৱা লাগিছে কাপোৰযোৰ আৰু গোটেই মেকআপ লুকটো আপোনালোকে চিম্পল যদি মেকআপ কৰে এনেকুৱা ষ্টাইলটো কৰিব পাৰে জোৰোণত আৰু মই এনেকৈ চিম্পল একেবাৰে চিম্পলে হয় এনেকৈ চিম্পল কৰি বেছি ভাল পাওঁ চিম্পলত যিহেতু কেমেৰা ধৰি দিবলৈ কোনো নাছিলে আৰু সেইকাৰণে মই নিজে ভিডিঅ' কৰি মেলি চেলফি ভিডিঅ' কৰি মেলি ভাবিলোঁ আপোনালোকক ধুনীয়াকৈ দেখাওঁ আৰু পাৰোঁ যদি আপোনালোকক বেক কেমেৰা কৰিও দেখাম পিছত প্লিজ আপোনালোকে বেকগ্ৰাউণ্ডটো এভইড কৰিব কাৰণ বেকগ্ৰাউণ্ডটো ইমান যত পিটি কৰি আছে সেইখিনি নাচাব আৰু এতিয়া মই আপোনালোকক বেক কেমেৰা কৰি অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ গোটেই মেকআপ লুকটো কাপোৰযোৰ কেনেকুৱা হৈছে আৰু মেকআপ লুকটো কেনেকুৱা হৈছে ডিজাইনবিলাক কেনেকুৱা লাগিছে গোটেইখিনি প্লিজ আপোনালোকে জনাবচোন বাৰু কেনেকুৱা হৈছে আপোনালোকে কেতিয়াবা এনেকৈও বিনা পাৰ্লাৰ নোযোৱাকৈ বা বিউটিচিয়ান নমতাকৈ এনেকৈও ঘৰত চিম্পল মেকআপ কৰিব পাৰে আপোনালোকে নিজে ক'ৰবাত পাৰ্টি উটি যাবৰ কাৰণেও কৰিব পাৰে নতুবা নিজৰ বিয়াত নিজেও কৰিব পাৰে কম খৰচত কৰিব পাৰে আপোনালোকে আজিৰ মেকআপ লুকটো ইমানেই আছিল আপোনালোকে কেনে পালে জনাব চাই আপোনালোকে যদি নতুন মোৰ চেনেলত প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মোৰ আহিবলগীয়া নতুন ভিডিঅ'বোৰ আপোনালোকে নটিফিকেশ্যন পাই থাকে লাষ্টত কেইখনমান ফটো আগবঢ়ালোঁ আপোনালোকলৈ চাই লওকচোন বাৰু And tell me your secrets. I will tell you my secrets. We are different colors, but I like it. Why, baby? Do you look so pretty in your smile, baby? I'm almost breathing. Tell me why, baby? Do you look so pretty in your smile,